Hello, this is Deepika ma'am. Welcome to Deepika's tutorial. সদায় ব্যৱহাৰ হোৱা কিছুমান সৰু সৰু ইংৰাজী বাক্য। ৰাজীৱ কেনেকুৱা ধৰণৰ মানুহ? What sort of person is Rajiv? ৰাজীৱ কেনেকুৱা ধৰণৰ মানুহ? What sort of person is Rajiv? আমি বহুত সোনকালে আহিলো। We are too early. আমি বহুত সোনকালে আহিলো। We are too early. ভগৱানে জানে তেওঁ কেতিয়া চাকৰি পাব। God knows when he will get a job. ভগৱানে জানে তেওঁ কেতিয়া চাকৰি পাব। God knows when he will get a job. মোৰ বহুত ভাল, তুমি কোৱা? I'm pretty good. What about you? মোৰ বহুত ভাল, তুমি কোৱা? I'm pretty good. What about you? আজি তুমি বহুত ফূৰ্তিত আছা যেন লাগিছে। You look very happy today. আজি তুমি বহুত ফূৰ্তিত আছা যেন লাগিছে। You look very happy today. শপত খাই কৈছো মই মদ নাখাওঁ। I swear I don't drink alcohol. শপত খাই কৈছো মই মদ নাখাওঁ। I swear I don't drink alcohol. আজি যে তোমাৰ জন্মদিন মই গম পোৱা নাছিলো। Little did I know that it was your birthday today. আজি যে তোমাৰ জন্মদিন মই গম পোৱা নাছিলো। Little did I know that it was your birthday today. মাক মাতিবলৈ কি প্ৰয়োজন আছিল? What was the need to call mommy? মাক মাতিবলৈ কি প্ৰয়োজন আছিল? What was the need to call mommy? মই ইয়াতকৈ বেছি আৰু কি কওঁ? What do I speak more than this? মই ইয়াতকৈ বেছি আৰু কি কওঁ? What do I speak more than this? তোমাৰ মুখখনে মোক কাৰোবাৰ কথা মনত পেলাই দিয়ে। Your face reminds me of someone. তোমাৰ মুখখনে মোক কাৰোবাৰ কথা মনত পেলাই দিয়ে। Your face reminds me of someone. আৰু এনে ধৰণৰ নতুন নতুন ভিডিঅ' পাই থাকিবৰ বাবে আমাৰ দীপিকাছ টিউটৰিয়েল পইণ্ট ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু লগতে ভিডিঅ'টো চাই কেনে পালে তলৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক আৰু লগতে লাইক এণ্ড শ্বেয়াৰ কৰক।